আজি মই সংবাদ মাধ্যমত মোৰ বিষয়ে এটা মই এটা নিউজ চালোঁ। সেই নিউজ মৰ্মে আজি আমাৰ দিহিৰা ব্লক কমিটিৰ আমাৰ জগদীশ স্বৰ্গাৰীয়ে যিটো নিউজ তেওঁ প্ৰচাৰ কৰিছে সেইটো একচুৱেলি একদম অসত্য। কাৰণ আজি মোৰ এম হোৱাৰ সময়ৰ পৰা আৰম্ভ কৰি আমি কোনো কাম বিভাজন কৰা নাই আৰু কোনো কাম এতিয়া আমি দিব পৰা নাই। কাৰণ বিটিচি চৰকাৰখনত বৰ্তমানলৈকে লাইবিলিটি আমাৰ 3000 কোটি আছে। সেই মৰ্মে যিবিলাক এতিয়া আমাৰ SOBD কাম আহিছে, সেই SOBD কামবিলাকক আমি সকলোৱে চলাই নিয়াৰ কাৰণে, কোনো এটা লাইবিলিটি নোহোৱাৰ কাৰণে, নকৰাৰ কাৰণে আমি চেষ্টা চলাইছোঁ। সেই মই আমাৰ BTC প্ৰধানৰ লগতে আৰম্ভ কৰি সকলো EMGM আদি কৰি সকলোৱে এই সিদ্ধান্ত লৈছে যেন আমি যিখিনি SOBD দিব পৰা শক্তি থাকে সেইখিনি সেই দিম, কোনোমতে আমি লাইবিলিটি নকৰোঁ। কিন্তু ইয়াৰ আগতে মই কোনো এটা কাম এতিয়ালৈকে কাকো অৰ্পণ কৰা নাই, আৰু অৰ্পণ নকৰাৰ পাছত আৰু ইতিমধ্যে আমাৰ জগদীশ স্বৰ্গেৰে যিটো মোক এটা মিছা ব্লেম দিছে, সেই ব্লেমটো কিন্তু অসত্য। সেই এটা পাৰ্চনেল মোক এটা শত্ৰু হিচাপে মোক প্ৰকাশ কৰিছে। কাৰণ মোৰ কিবা যদি মোক ক'ব লগাটো আছে, তেওঁলোকে আহি মোৰ লগত বহিব লাগিছিলে, তেওঁলোক কথা পাতিব লাগিছিলে, পাতাৰ পাছত আমি তেওঁ নিশ্চয় সমস্যা সমাধান কৰিলোহেঁতেন। আজিখন BCDCৰ কথা তেওঁ কৈ আছে, TLCCৰ কাৰণে কৈ আছে, তেখেতে BCDC আমি ইতিমধ্যে ওপৰ মহলক জনাই পেলাই, হাইকমাণ্ডক জনাই পেলাই তেওঁলোকৰ লগত আমি আলোচনা কৰি সেই মৰ্মে হাইকমাণ্ডে তেওঁলোকক এপইণ্টমেণ্ট দিয়া হৈছে, সেইমতে BCDC বিতৰণ কৰা হৈছে। তাত মই একো ক'বলৈ লগা নাই। ইতিমধ্যে আপোনালোকক UPBলক কৈছে 3খন দিবৰ কাৰণে দিছোঁ, আৰু BJPক 1খন দিব কৈছে, আমি 4খন ইতিমধ্যে তেওঁলোকক এৰি দিছোঁ। আৰু লগতে আমাৰ TLCC চেয়াৰমেনৰ তেওঁৰ কথা, TLCC ভাইচ চেয়াৰমেনক আমি দিছিলোঁ। দিয়াৰ পাছত তেওঁলোকৰ ব্যক্তি তেওঁলোকৰ আহি পেলাই মোক কৈছে কি আমাক TLCC ভাইচ চেয়াৰমেন নালাগে, আমাক লাগে ইয়াতে আমাৰ নাৰায়ণপুৰ সমষ্টি BCDCৰ লগতে আমাৰ চেয়াৰমেন লাগে। ঠিক তেনেকৈ তেওঁলোকে আলোচনা কৰি মোৰ লগত অৱগত কৰাই পেলাই তেওঁলোকে তেওঁলোকৰ নামটো কাটি গৈছে। আৰু তেওঁৰ লগতে যিখিনি নেকি TLCC মেম্বাৰ টেম্বাৰ যিবিলাক আছে, তেখেতলোকে হাইকমাণ্ডৰ পৰা যা ব্লকৰ অফিচৰ পৰাহে তেওঁলোকে এইবিলাক পঠাই দিছে, মই নিজাভাৱে এইবিলাক দিয়া নাই। আৰু লগতে যিখিনি তেওঁ কৰিব বিচাৰিছে, এতিয়া আমাৰ এলায়েন্স চৰকাৰ থাকে, এলায়েন্সৰ ভিতৰতে যদি আমাৰ এটা খাম খেয়ালি চেষ্টা এটা কৰে, তেতিয়াহ'লে অসুবিধা আহিব পৰা সম্ভাৱনা থাকে। কাৰণ এতিয়ালৈকে আমাৰ 21-22ৰ কাম এতিয়ালৈকে আৰম্ভ হোৱা নাই, এতিয়াহে আমি নিশ্চয় কাম কৰাৰ এটা সুবিধা পাম। কাৰণ 21-22ৰ পৰা আৰম্ভ কৰি 22-23লৈকে আমি সকলো কামবিলাক সমাধান কৰিব পাৰিম। কাৰণ এতিয়া ইলেকশ্যনৰ সময়ৰ কাৰণে আমি সকলো জাগাত ঘূৰি থাকিব লগা হৈছে, সেই মৰ্মে আমি আগবাঢ়ি আছোঁ। আৰু লগতে তেখেতৰ কথা শুনি মই নিশ্চয় দুখিত হৈছোঁ আৰু দুখ পাইছোঁ তেওঁ যদি তেনেকুৱা কৰিব নালাগিলেহেঁতেন। কাৰণ আজি তেওঁ নিশ্চয় পাৰ্চনেলি কোৱা হিচাপে হৈছে, তেওঁলোকত হয়তো প্ৰাইমাৰী থাকিব পাৰে নাথাকিব পাৰে, নিজা হিচাপে তেওঁ দিয়াটো মই বাঞ্চনীয় বুলি মই ভবা নাই। সেয়েহে মই অনুৰোধ জনাম যে কিবা যদি তেওঁলোকৰ ভিতৰত ক্লেছ থাকে, কথা থাকে, কি কাম পাইছোঁ, ক'ত দিছে, কোনে দিছে কাম, সেইটো যদি মই জানিলোহেঁতেন মই ভাল লাগিলহেঁতেন। আৰু যদি মই কোনো জাগাতে কাম যদি দিয়ান কৰাটো এইটো সহ্য কৰা নহ'ব, কাৰণ তেওঁ অপমান কৰিব তেওঁ অধিকাৰ বৰ্তমান নাই। আৰু BTC চৰকাৰখনে এতিয়ালৈকে কোনো এটা আমি SOBD কাম কৰিব পৰা নাই। SOBD কাম এতিয়া কৰিম যেতিয়া নেকি আমাৰ সময়তে আমি আজিলৈকে SOBD কামৰ কাৰণে লাগি আছোঁ। আনকি অল BTCৰ EMGM যিমান আছে সকলোকে লাইবিলিটি ধ্বংস কৰাৰ কাৰণে চেষ্টা চলাইছে। লাইবিলিটি ধ্বংস কৰাৰ পাছত, শেষ হোৱাৰ পাছত আমি সকলো কামবিলাক সমানে ভগাই দিবৰ কাৰণে মই সক্ষম হ'ম। আৰু কোনো পধ্যে কোনো UPP BJP আৰু GSP হিচাপে আমি কোনোদিন কাকো বেয়া চকুৰে চোৱা নাই আৰু নাচং, ভৱিষ্যতেও নাচং। কাৰণ মোৰ সেইটো নীতিত মোৰ নপৰে। কাৰণ সকলো দিহিৰা সমষ্টিও মোৰে, অল BTC মোৰ, আৰু অল BTC আমি যিমানখন জিলা আছে সকলো সমভাৱে আমি বিতৰণ কৰিব লাগিব। সেইমতেহে আমি আগবাঢ়ি যাম। আৰু কোনো অকলীয়াকৰীয়াকে কাৰোবাক যে মই দিব লাগিব সেইটো মই নিবিচাৰোঁ। আৰু সেইকাৰণে মই সকলো ৰাইজক আহ্বান জনাইছোঁ যেন আমাৰ এতিয়া চৰকাৰখন চলিব আৰম্ভ হোৱাই নাই, এতিয়া হ'ব কেইদিনমান পাছত, তাৰপিছতে আমি সকলো কামেই ক'ব পৰা সক্ষম থাকিব। ইয়াৰ ৰাজনীতি তেখেতৰ এইটো পাৰ্চনেল মেটাৰ হ'ব পাৰে। কাৰণ আজিলৈকে UPBৰ কোনো প্ৰাইমেৰীয়ে বা কোনো এটা আমাৰ সমষ্টি মোক এতিয়ালৈকে জনোৱা নাই। আজি অল BTCৰ যিমান নেকি UPBৰ মানুহৰ পৰা আজিলৈকে মই কোনো কমপ্লেইন পোৱা নাই, কোনো মানুহ কমপ্লেইনো মোক দিয়া নাই। আৰু লগতে তেওঁলোকে জানে যে BTCত কি সমস্যা হৈ আছে, কি হৈ আছে, সকলো সমস্যা জানে। কাৰণ আজি যিখিনি নেকি তেওঁলোকে TLCC চেয়াৰমেনৰ পৰা আৰম্ভ কৰি BCDCৰ কথা কৈছে, সেইখিনি হাইকমাণ্ডে যি কি কৰিব লগা আছে হাইকমাণ্ডে কৰিছে, তাত মই একো ক'ব লগা নাই। হাইকমাণ্ডৰ অথৰিটি মতে সকলো কামবিলাক হৈ গৈছে, আৰু মাত্ৰ মই তেওঁলোকে হাইকমাণ্ডৰ পৰা অথৰিটি ওলোৱাৰ পাছত মই তেওঁলোকক বিতৰণ কৰি দিছোঁ। সেইখিনি মই ক'ব লগা। আমি বাজেটৰ হিচাপ ক'ব গ'লে এতিয়া বাজেটটো আমাৰ একেবাৰেই নাই। কাৰণ বাজেটটো এইবাৰ আমাৰ মানে 300 কোটি মাত্ৰ আমি বাজেট আমি ফাৰ্ষ্ট কিস্তি পোৱা হৈ সম্ভৱ হৈছে, আৰু তাৰপিছত এতিয়ালৈকে আমি বাজেট পোৱা নাই। আৰু লগতে কৰিব পৰা নাযাব, কাৰণ এইটো হ'ল ওপৰ মহলৰ পৰা আদেশ আছে, সেই মই কাম কৰি যাম। আমি চৰকাৰৰ আদেশ মতে চলিম আৰু চৰকাৰৰ মতে চলি যাম। আমি কোনো বা BJP লগতে আমাৰ UPPL আৰু GSPক কোনো পধ্যে আমি নিৰাশা নকৰোঁ। যদি কাম আহে আমি সমভাৱে তেওঁলোকক আমি ভগাই দিম আৰু সেইমতে তেওঁলোকে কামবিলাক কৰিব। এতিয়া আমি দীপাংগৰ গুৰুত্ব দিব লগা হৈছে কি, বৰ্তমানলৈ আমি সকলো মানুহে একত্ৰিত হোৱাটো কাম জানো। আমাৰ UPPL GSP আৰু AJP BJP আমি এটা সমস্যাত থাকিব লাগিব, এটা মুঠিত থাকিব লাগিব, এটা মুঠিৰে চৰকাৰখন চলাই নিব লাগিব।
কোনো মানুহৰ মনত যে দুখ দুৰ্গতি নাহে, সকলো কামবিলাক সমাধান কৰক আৰু যিবিলাক কাম কৰিব সঁচাকৈ ইচ্ছা আছে মোৰ ওচৰলৈ দৌৰ মাৰি আহক, আহি মই যিখিনি পাৰোঁ তেওঁলোকক বুজাই পাৰে যি কৰিব পাৰোঁ মই চেষ্টা এটা মই কৰোঁ আৰু সকলো আমাক মই নিৰাশা কৰা নাই। যিবিলাক মানুহে এতিয়ালৈকে কাম মতে ছাবমিট কৰিছে তেওঁলোকে নিশ্চয় সকলো কামবিলাক আস্তে আস্তেকৈ তেওঁলোকে পাই যাব আৰু কোনো বিটি আমাৰ বিশেষকৈ ধীৰা সমষ্টিত যিবিলাকে আহিছে তেওঁলোকেও নিশ্চিত পাব আৰু লগতে অকল বিটিচিৰ ভিতৰত সকলো মানুহে যিমানখিনি ষ্টিমিট মতে দিছে বা কৰি আছে সকলোকে আমি দিয়াৰ কাৰণে সম্ভাৱনা চেষ্টা চলাই আছোঁ, তাৰকে চিন্তা কৰিবলগা একো নাই। ওপৰ মহলত আলোচনা কৰিব লাগিব কাৰণ সি ব্যক্তিগত হিচাপে শত্ৰু হিচাপে আক্ৰমণ কৰি আছে, কাৰণ আজি চৰকাৰখন ঠিকমতে আমাৰ চলাই নাই। এতিয়া চৰকাৰখন আমাৰ 2021-2022 আমাৰ চৰকাৰখন সম্পূৰ্ণ চলিব, তাৰপৰা এতিয়া আমি কোনো কাম কাজৰ পৰা আৰম্ভ কৰি একো কৰিব নোৱাৰাত তেখেতে নিজে জানিব লাগিছিলে, কাৰণ সি এজন ভাবি জি এম আছিলে কিন্তু তেওঁ জিতিব নোৱাৰিলে। গতিকে তেখেতে বুজিব লাগিছিল যে সেই সময়ত কি হৈছে কি হোৱা নাই, এতিয়া বৰ্তমান কি চলি আছে কাম তেওঁ নিশ্চয় জানিব লাগিছিলে। নজনাকৈ এজন মা এই সময়ত তেওঁ অপমান কৰাটো তেওঁ অধিকাৰ নাছিল, সেই মৰ্মে তেওঁ মানহানি গছৰ দিয়াৰ কাৰণে মই হয়তো সাজু হ'ব পাৰোঁ আৰু মানহানি দিবলৈ বাধ্য হ'ব পাৰিম।